নমস্কার, স্বাগতম। এতিয়া বাতৰিলৈ ষ্টুডিঅত মই প্ৰাঞ্জল। আৰম্ভণিতে সবাতোকৈ গুৰুত্বপূৰ্ণ খবৰ। তুৰ্কীৰ ৰাজধানী আংকাৰাত ভয়ংকৰ সন্ত্ৰাসবাদী আক্ৰমণ। সন্ত্ৰাসবাদীৰ আক্ৰমণ, এই আক্ৰমণত 4 জন সাধাৰণ নাগৰিকৰ মৃত্যু। সন্ত্ৰাসবাদীৰ আক্ৰমণত আহত 14 জন লোক। তুৰ্কী মহাকাশ উদ্যোগৰ সমীপত এই ভয়ংকৰ আক্ৰমণ। অত্যাধুনিক মাৰণাস্ত্ৰ লৈ আক্ৰমণ সন্ত্ৰাসবাদীৰ দলটোৰ। প্ৰথমে সন্ত্ৰাসবাদী দলটোৱে কৰিছিল ভয়ংকৰ বিস্ফোৰণ, আৰু বিস্ফোৰণৰ পিছতে এছল্ট ৰাইফলেৰে ধাৰাসাৰ গুলীবৰ্ষণ কৰে। প্ৰত্যুত্তৰত নিহত হৈছে 2 দুৰ্ধৰ্ষ সন্ত্ৰাসবাদী। এখন টেক্সিত আহিছিল সন্ত্ৰাসবাদীৰ দলটো। আৰু CCTVত সন্ত্ৰাসবাদী আক্ৰমণৰ দৃশ্যবন্দী হৈছে। আমি কিছু দৃশ্য আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ। অতি ভয়ংকৰ আক্ৰমণ, য'ত 4 জনৰ ইতিমধ্যে মৃত্যু হৈছে, 14 জনতকৈও অধিক লোক আঘাতপ্ৰাপ্ত হৈছে, আঘাতপ্ৰাপ্তৰ সংখ্যা বৃদ্ধি পোৱাৰো আশংকা কৰা হৈছে। ইয়াত তুৰ্কীৰ ৰাজধানী আংকাৰাৰ ভয়ংকৰ সন্ত্ৰাসবাদীৰ আক্ৰমণৰ খবৰ। সন্ত্ৰাসবাদীৰ আক্ৰমণত 4 জন সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে। সেই সন্ত্ৰাসবাদীৰ মুখমণ্ডল দেখুৱাইছোঁ। এই সন্ত্ৰাসবাদী আত্মঘাতী সন্ত্ৰাসবাদী বুলি কোৱা হৈছে। ইতিমধ্যে 2 সন্ত্ৰাসবাদীৰ প্ৰত্যাক্ৰমণত মৃত্যু হৈছে, 14 জন লোক আঘাতপ্ৰাপ্ত হৈছে। তুৰ্কী মহাকাশ উদ্যোগৰ সমীপত এই ভয়ংকৰ আক্ৰমণ। ৰাজধানীৰ বাহিৰত অৱস্থিত এই তুৰ্কী মহাকাশ উদ্যোগ, আৰু তাতেই এই ভয়ংকৰ আক্ৰমণ সন্ত্ৰাসবাদীৰ। অত্যাধুনিক মাৰণাস্ত্ৰ লৈ সন্ত্ৰাসবাদীৰ দলটোৱে আক্ৰমণ কৰে, এছল্ট ৰাইফল ব্যৱহাৰ কৰে আক্ৰমণৰ ঘটনাত। আনকি বোমা বিস্ফোৰণো কৰাৰ কথা আমি গম পাইছোঁ, শেহতীয়া তথ্য। বোমা বিস্ফোৰণ কৰা হৈছে, তাৰ পাছতেই এছল্ট ৰাইফলেৰে ধাৰাসাৰ গুলীবৰ্ষণ কৰে, য'ত 4 জন লোক থিতাতে নিহত হয়, আন 14 জন লোক আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহিছে, আৰু 2 সন্ত্ৰাসবাদীৰ মৃত্যুৰ খবৰ আহিছে। দেশখনৰ আৰক্ষী সেনাবাহিনীয়ে প্ৰত্যাক্ৰমণ কৰাতেই মৃত্যু হৈছে 2 সন্ত্ৰাসবাদীৰ। এখন টেক্সিত আহিছিল এই সন্ত্ৰাসবাদী দলটো, আৰু CCTVত বন্দী হৈছে সন্ত্ৰাসবাদী আক্ৰমণৰ কিছু দৃশ্য। অৱশ্যে চৰকাৰ প্ৰশাসনৰ তৰফৰ পৰা এতিয়ালৈকে বিশেষ কোনো তথ্য সদৰি কৰা নাই। যি তথ্য আমি কিছু পৰিমাণে লাভ কৰিছোঁ, সেই তথ্যৰ আধাৰতে আপোনালোকক আমি খবৰটো জনাইছোঁ। কিন্তু কিছু দৃশ্যও আমি সমান্তৰালভাৱে আপোনালোকক দেখুৱাই আছোঁ, কেনেধৰণে সন্ত্ৰাসবাদী আহিছিল আৰু সেই সন্ত্ৰাসবাদীয়ে আক্ৰমণ কেনেধৰণে কৰিলে, তাৰেই কিছু খবৰ আৰু দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ। আতংকময় পৰিস্থিতিয়ে বিৰাজ কৰিছে তুৰ্কীত এতিয়া। তুৰ্কীৰ ৰাজধানী আংকাৰাত এয়া সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণ। সন্ত্ৰাসবাদীৰ আক্ৰমণত 4 জন সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে। আনকি আক্ৰমণকাৰীৰ ভিতৰত মহিলা থকাৰ কথাও উল্লেখ কৰা হৈছে। ইয়াৰ প্ৰাথমিক তথ্য, মহিলাও আছে আক্ৰমণকাৰীৰ ভিতৰত, মানে সন্ত্ৰাসবাদীৰ ভিতৰত। আৰু আত্মঘাতী সন্ত্ৰাসবাদী বুলি কোৱা হৈছে। তেওঁলোকে বোমা বিস্ফোৰণো কৰিছিল, আৰু বোমা বিস্ফোৰণ কৰি তেওঁলোকে প্ৰথম অৱস্থাত সমগ্ৰ অঞ্চলটো কঁপাই তুলিছিল। তাৰ পাছতেই এছল্ট ৰাইফলেৰে আক্ৰমণ সংঘটিত কৰে। গুলীৰ শব্দ শুনা পোৱা গৈছে, আৰু সেই গুলীৰ শব্দত কঁপি উঠিছে সমগ্ৰ অঞ্চলটো। ইতিমধ্যে তুৰ্কীৰ চৰকাৰী এজেঞ্চিৰ তথ্য অনুসৰি ঘটনাস্থলীত সুৰক্ষা বল, এম্বুলেঞ্চ আৰু ফায়াৰ ফাইটাৰ্ছ উপস্থিত হৈছে। তেওঁলোকে প্ৰত্যাক্ৰমণ কৰে, আৰু সেই প্ৰত্যাক্ৰমণতেই 2 সন্ত্ৰাসবাদী মৃত্যুমুখত পৰিছে। অতি গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তৰ। সমগ্ৰ বিশ্বতে এক প্ৰকাৰ সন্ত্ৰাসবাদীৰ আতংক বিভিন্ন প্ৰান্তৰ পৰা আহি থাকে, খবৰ আহি থাকে। কিন্তু এইবাৰ তুৰ্কীত যি আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, সেই আক্ৰমণ অত্যন্ত ভয়ানক আক্ৰমণ। তুৰ্কীৰ ৰাজধানীৰ বাহিৰত অৱস্থিত মহাকাশ উদ্যোগতেই এই ভয়ংকৰ আক্ৰমণটো সংঘটিত কৰে সন্ত্ৰাসবাদীৰ দলটোৱে। এখন টেক্সিত সন্ত্ৰাসবাদীৰ দলটো আহিছিল, কিন্তু সন্ত্ৰাসবাদীৰ মূল উদ্দেশ্য কি আছিল, কোনটো সংগঠনৰ তেওঁলোক সন্ত্ৰাসবাদী, সেয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই। কিন্তু আমি সেই তথ্যবোৰো আহৰণ কৰিবলৈ চেষ্টা কৰি আছোঁ। তুৰ্কীস্থিত আমাৰ সাংবাদিকৰ সৈতেও আমি যোগাযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিম, আৰু তাৰ সাধাৰণ নাগৰিকৰ সৈতেও আমি কথা পাতিবলৈ চেষ্টা কৰিম। তাৰ পৰা অধিক তথ্য যাতে আহৰণ কৰি আমি আমাৰ দৰ্শকসকলক দিব পাৰোঁ, তাৰ বাবে আমাৰ চেষ্টা অব্যাহত আছে। 14 জন লোক আঘাতপ্ৰাপ্ত হৈছে, তেওঁলোকক লগে লগে চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় বিশেষ এম্বুলেঞ্চৰ সহায়ত। কিন্তু আঘাতপ্ৰাপ্তৰ সংখ্যা বৃদ্ধি পোৱাৰো আশংকা কৰা হৈছে। লগতে মৃত্যুৰ সংখ্যা এই মুহূৰ্তলৈকে 4 জন বুলি কোৱা হৈছে। অতি ডাঙৰ আৰু ভয়ংকৰ আক্ৰমণ এয়া। এয়াৰ স্পেচ উদ্যোগৰ ওপৰত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। ৰাজধানীৰ বাহিৰত অৱস্থিত এই এয়াৰ স্পেচ উদ্যোগটো, আৰু তাতেই এই ভয়ংকৰ আক্ৰমণ, আৰু এই আক্ৰমণতেই 4 জনকৈ লোকৰ মৃত্যু হৈছে। অত্যাধুনিক মাৰণাস্ত্ৰৰে সজ্জিত অৱস্থাত আহিছিল এই সন্ত্ৰাসবাদীৰ দলটো। কিন্তু কোন সন্ত্ৰাসবাদী গোটৰ এই কাম এতিয়ালৈকে স্পষ্ট হোৱা নাই।
আৰু আক্ৰমণকাৰীৰ ভিতৰত এজন পুৰুষ আৰু এগৰাকী মহিলাও থকা বুলি উল্লেখ কৰা হৈছে। ইয়াৰ প্ৰাথমিক তথ্য আক্ৰমণকাৰীৰ ভিতৰত এগৰাকী পুৰুষ আৰু মহিলাও থকা বুলি উল্লেখ কৰা হৈছে আৰু প্ৰতিগৰাকী সন্ত্ৰাসবাদী এছল্ট ৰাইফলেৰে সজ্জিত অৱস্থাত আহিছিল। আৰু নাটোৰ মহাসচিব মাৰ্ক ৰুটেও এই সমগ্ৰ ঘটনা সন্দৰ্ভত চিন্তা ব্যক্ত কৰিছে। ইয়াক সমগ্ৰ বিশ্বৰ বাবে অশনি সংকেত বুলি কোৱা হৈছে। এই সন্ত্ৰাসবাদীক কোনে প্ৰশ্ৰয় দিছে, কোনে এই অস্ত্ৰ শস্ত্ৰৰ যোগান ধৰিছে, এই বোমা বাৰুদৰ যোগান ধৰিছে, সেইখিনি কথা উত্থাপন কৰা হৈছে, সেই প্ৰশ্নবোৰ উত্থাপন কৰা হৈছে। নাটোৰ মহাসচিবে দুখ প্ৰকাশ কৰিছে, চিন্তা ব্যক্ত কৰিছে। চাৰিজন ব্যক্তিৰ মৃত্যু হৈ গ'ল, সাধাৰণ নাগৰিকক সন্ত্ৰাসবাদীয়ে টাৰ্গেট কৰি লোৱাটো দুৰ্ভাগ্যজনক বুলি অভিহিত কৰিছে নাটোৰ মহাসচিবে। চিচিটিভিত কিছু দৃশ্যবন্দী হৈছে, সেই দৃশ্যবোৰ আমি আপোনালোকক দেখুৱাই আছোঁ। এই দৃশ্যবোৰ চাওক আৰু অনুমান কৰক যে কেনেধৰণৰ এক পৰিস্থিতিৰ তাত উদ্ভৱ হৈছিল। প্ৰথমে বোমা বিস্ফোৰণ ঘটোৱা হ'ল, সেই বোমা বিস্ফোৰণৰ জৰিয়তে আক্ৰমণৰ সূচনা কৰা হ'ল আৰু তাৰ পাছত এছল্ট ৰাইফলেৰে সজ্জিত সেই সন্ত্ৰাসবাদীৰ দলটোৱে নিৰ্বিচাৰ গুলীবৰ্ষণ কৰে আৰু সেই গুলীবৰ্ষণতেই চাৰিজনকৈ লোকৰ মৃত্যু হৈ যায়। বোমাৰ শব্দ, গুলীৰ শব্দ শুনা পাইছে দৰ্শকসকলে, এক ভয়ংকৰ পৰিস্থিতি। ইতিমধ্যে বিশ্বৰ কেইবাখনো দেশ, বিশেষকৈ মধ্যপ্ৰাচ্যত যুদ্ধ চলি আছে, যুদ্ধৰ এক ভয়ংকৰ ৰূপ দেখিবলৈ পোৱা গৈ আছে। তাৰ মাজতে তুৰ্কীত এই আক্ৰমণৰ ঘটনা। এই আক্ৰমণে তুৰ্কীৰ ৰাজধানী আৰু ইয়াৰ কাষৰীয়া অঞ্চলবোৰ কঁপাই গ'ল। এছ'চিয়েট প্ৰেছৰ কিছু তথ্য আহিছে আৰু সেই তথ্য অনুসৰি আক্ৰমণকাৰীসকলে প্ৰথমে বোমা বিস্ফোৰণ কৰে আৰু তাৰ পাছতে গুলীবাৰী বা গোলাবৰ্ষণ বা গুলীবৰ্ষণ আৰম্ভ কৰি দিয়ে। প্ৰথম অৱস্থাত তেওঁলোকে বোমা বিস্ফোৰণ কৰি তাৰ পাছত নিৰ্বিচাৰে গুলীবৰ্ষণ কৰে আৰু সেই গুলীবৰ্ষণতেই মৃত্যু হয় সাধাৰণ লোকসকলৰ। আৰু যিসকলৰ মৃত্যু হৈছে তেওঁলোক সেই উদ্যোগটোত কৰ্মৰত কৰ্মী হয়, তেওঁলোকৰ একাংশকেই আনকি বন্ধকত ৰাখি থৈছে সন্ত্ৰাসবাদীৰ গোটটোৱে। তেওঁলোকক বন্দী কৰি লৈছে আৰু বন্দী কৰি লৈ ধাৰাবাহিকভাৱে বোমা বিস্ফোৰণ ঘটাই আছে। কিন্তু শেহতীয়া তথ্য, দুই সন্ত্ৰাসবাদীৰ ইতিমধ্যে মৃত্যু হোৱা বুলি খবৰ আহিছে আমালৈ। কিন্তু এতিয়াও এই তাত সংঘৰ্ষ চলি আছে আৰু লগতে সেনাবাহিনী, এম্বুলেঞ্চ আৰু ফায়াৰ ফাইটাৰ্ছসকল তাত উপস্থিত আছে। কেইবাখনো এম্বুলেঞ্চ সাজু কৰা হৈছে আৰু সেই এম্বুলেঞ্চত যথাসম্ভৱ যিমানসকলক বা যিমান লোকক উদ্ধাৰ কৰিব পৰা যায় সেইসকলক উদ্ধাৰ কৰি চিকিৎসালয়লৈ প্ৰেৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কিন্তু বহুকেইজনক ইতিমধ্যে পণবন্দী কৰি লোৱা হৈছে আৰু সেই পণবন্দীসকলক মুকলি কৰাৰ বাবে বৰ্তমান চেষ্টা অব্যাহত আছে। আৰু এই সন্দৰ্ভত অধিক তথ্য কিছু সময়ৰ পাছতে আমি সম্প্ৰচাৰ কৰিবলৈ চেষ্টা কৰিম। তাত থকা জ্যেষ্ঠ সাংবাদিকৰ সৈতেও আমি যোগাযোগ স্থাপন কৰিম আৰু বিতং তথ্য আপোনালোকৰ বাবে সম্প্ৰচাৰ কৰিম। এতিয়া আগবাঢ়িছোঁ আন আন খবৰৰ মাজলৈ, আন এক গুৰুত্বপূৰ্ণ খবৰ অৱশেষত। কংগ্ৰেছে ঘোষণা কৰিলে বিহালীৰ প্ৰাৰ্থীৰ নাম। বিহালী উপনিৰ্বাচনত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ল জয়ন্ত বৰা। বিহালীৰ প্ৰাৰ্থীক লৈ কংগ্ৰেছত সৃষ্টি হৈছিল মতভেদ, বৈঠকৰ পাছত বৈঠকত মিলিত হৈছিল কংগ্ৰেছ নেতৃত্ব। বিৰোধী সন্মিলিত মৰ্চাৰ দাবীক অৱজ্ঞা কৰি কংগ্ৰেছে দিলে প্ৰাৰ্থী। পুনৰবাৰ জনাইছোঁ, অৱশেষত
কংগ্রেসে ঘোষণা করলে বিহালীর প্রার্থীর নাম। বিহালী উপনির্বাচন কংগ্রেসের প্রার্থী হল জয়ন্ত বরা। বিহালীর প্রার্থীক লৈ কংগ্রেসত সৃষ্টি হয়েছিল মতভেদ। বৈঠকের পাছত বৈঠকত মিলিত হয়েছিল কংগ্রেস নেতৃত্ব। বিরোধী সম্মিলিত মোর্চার দাবিক অবজ্ঞা করে কংগ্রেসে দিলে প্রার্থী। আমার জ্যেষ্ঠ সাংবাদিক বিজু ডেকার সহ আমি পরবর্তী সময় যোগাযোগ স্থাপন করি। আমি ইতিমধ্যে তুর্কীর খবর আপনাদের জানাইছিলো। তুর্কীর রাজধানী আঙ্কারাত ভয়ঙ্কর সন্ত্রাসবাদী আক্রমণ। এই আক্রমণত চারিজন সাধারণ নাগরিকর মৃত্যু হয়েছে আর শেহতীয়া তথ্যবর আমি আমার সাংবাদিকর সহ যোগাযোগ স্থাপন করবলে চেষ্টা অব্যাহত রাখিছো। আঙ্কারার জ্যেষ্ঠ সাংবাদিক মহম্মদ ওস্তুর্ক আমার সহ ফোনলাইনত আছে। ওস্তুর্ক, বড়ে আতঙ্কি হামলে মে কই লোগো কি মত কি খবর সামনে আ রহি হ্যায় অর ক্যা কুছ তাজা জানকারি হ্যায় আপকে পাস? बहुत शुक्रिया आपके लिए। मैं ये कह सकता हूँ कि जो टर्किश यूरोस्पेस इंडस्ट्रीज के कैंपस पर जो टेररिस्ट हमला हुआ उसमें चार आदमी हलाक हो गया और 14 जख्मी, लेकिन उनकी टीम की जो हालात है वो क्रिटिकल है। तो आखिरी जो सिचुएशन उधर ऐसा है। जी जी, और एक एक और एक बात सामने आ रही है कि हमलावरों में महिला भी है, क्या कुछ जानकारी है इसके बारे में? ये हमले करने वाला के बारे में पूछ रहे हैं आप? जी, ये हमारा जो डिफेंस मिनिस्टर है उनकी तरफ से ये कहा गया कि इसे कातिलान और टेररिस्ट हमले को पीकेके टेररिस्ट तंजीम ने किया है और इसी किस्म की ये बात पे है कि ये टेररिस्ट हमले करने वाला दो आदमी से एक पीकेके के उनकी ताल्लुक है। तो ये नजर आता है कि ये शायद ये बड़ा इस्तेमाल है पीकेके टेररिस्ट तंजीम की तरफ से, ये कातिलाना हमला हो गया। जी, हमलावरों ने पहले बम विस्फोट किया उसके बाद ही लगातार गोलीबारी किया। ये जो सीन की लियाने वाला जो वीडियोस है उसमें ये नजर आता कि ये एक टैक्सी को टैक्सी के साथ उधर आया है और टैक्सी से खारिज होने के बाद में उधर शिफ्ट के एक्सचेंज था, उधर पैदल जाने वाला लोगों के उसने हमले के ऑटोमेटिक राइफल से। तो शायद जो धमकी होता है वो धमकी शायद कोई इसमें बम फेंका है, ऐसा नजर आता है। जी, बहुत बहुत शुक्रिया ताजा जानकारी के लिए। हम ফির আপনার সাথে সম্পর্ক করেনগে আর পরবর্তী সময় আমি যোগাযোগ স্থাপন করি, যেহেতু ইতিমধ্যে কিছু তথ্য জানালে আর সেই তথ্যের আধারত আমি শেহতীয়া বহুখিন খবর আমার দর্শকসল দিবলে সক্ষম হলো। কিন্তু এই মুহূর্তে পরিস্থিতি কিছু পরিমাণে আতঙ্কর মাজত আছে। ইতিমধ্যে জানাইছো যে অবশেষত কংগ্রেসে ঘোষণা করলে বিহালীর প্রার্থীর নাম। বিহালী উপনির্বাচনত কংগ্রেসের প্রার্থী হল জয়ন্ত বরা। বিহালীর প্রার্থীক লৈ কংগ্রেসের সৃষ্টি হয়েছিল মতভেদ। বৈঠকের পাছত বৈঠকত মিলিত হয়েছিল কংগ্রেস নেতৃত্ব। বিরোধী সম্মিলিত মোর্চার দাবিক অবজ্ঞা করে অবশেষত কংগ্রেসে দিলে প্রার্থী। নতুন কংগ্রেসী জয়ন্ত বরা এতিয়া বিহালী উপনির্বাচনের কংগ্রেস দলের প্রার্থী। অবশেষত অল ইন্ডিয়া কংগ্রেস কর্মীয়ে কংগ্রেস কমিটিয়ে আনুষ্ঠানিকভাবে এই কথা ঘোষণা করলে। আমার জ্যেষ্ঠ সাংবাদিক বিজু কুমার ডেকা আছে ফোনলাইনত। বিজু, আরো অধিক তথ্য বিচারিছো আপনার। হয়, আমি যেখিনি নিউজ এইটিনের তরফের পৰা আজি বিয়লি ভাগৰ পৰা যেখিনি তথ্য দিয়া গৈছিল সেই তথ্য শুদ্ধ হিসাবে প্রমাণিত হল। অবশেষত আসলে গৌরব গগৈয়ে যেটো বিচাৰিছিল সেইটোৱে প্রতিপন্ন হল আর এআইসিসিয়ে যেখিনি গ্রাউন্ড জিরো রিপোর্ট মানে তথ্য সংগ্রহ করেছিল সেইখিনি তথ্যর ভিত্তিত আসলে বিরোধী ঐক্য মঞ্চ বা বিরোধী যে মোর্চা আছে সেই মোর্চার যে দাবি সেই দাবি বারে বারে অগ্রাহ্য করার পাছত গ্রাউন্ড জিরো রিপোর্ট সংগ্রহ করেছিল আর পরিশেষত কংগ্রেসের তরফের পৰা বিহালী সমষ্টিটোর উপনির্বাচনের নিজাভাবে তাত প্রতিদ্বন্দ্বিতা করার বাবে চূড়ান্ত সিদ্ধান্ত গ্রহণ করেছিল। আমি কৈছিলোঁ যে দুঘণ্টার ভিতর দিব বুলি পেলে আমি 5 বজাত কৈছিলোঁ, কিন্তু
এ আই সি সির যেগুলি সাধারণ সম্পাদক কে সি বেণুগোপাল কেরালাত ব্যস্ত আছিল আর তার পরিপ্রেক্ষিতে কেরালার পর গিয়ে দিল্লী পোহাতে সময় লাগিছিল আর আজি নিশার ভাগতে যে হব সেটো পরিশেষত অল্প অহা কালিলেকে পাছুয়াই যাব বলে সূত্র কোয়া হয়েছিল কিন্তু পরিশেষত গই পাল আর সাইন করল কে সি বেণুগোপালে অবশেষত সাইন করল যে বিহালি সমষ্টিট কংগ্রেসের তরফের প্রার্থী প্রদান করা হল জয়ন্ত বরা পরিশেষত কংগ্রেসের প্রার্থী হল আর অহা 13 নভেম্বর যে নির্বাচন অনুষ্ঠিত হব উপনির্বাচন আর বিহালি সমষ্টিত জয়ন্ত বরা তারপর প্রতিদ্বন্দ্বিতা করবে এই আনুষ্ঠানিকভাবে এ আই সি সির তরফের ঘোষণা করা হল এই কথার পর এটা প্রতীয়মান হল যে বিরোধী ঐক্য মঞ্চ যে 16টাত অধিক তাত আছিল দল যে দাবি উত্থাপন করেছিল যে প্রস্তাব প্রেরণ করা হয়েছিল এ আই সি সির তরফলকে সেই গোটেই সমূহ প্রস্তাবক অগ্রাহ্য করল আর গৌরব গগৈ গ্রাউন্ড জিরো রিপোর্টের পর যে প্রস্তাব এ আই সি সিলে পুনপটিকায় প্রেরণ করেছিল সেই প্রস্তাবক স্বীকার করা হল আর সেই হিসাবত আজি জয়ন্ত বরাক প্রার্থী হিসাবে ঘোষণা করা হয়েছে বিজু কিন্তু সমান্তরালভাবে সন্মিলিত মঞ্চের তরফের এটা প্রার্থী কোন হব বিবেক দাসে হব না অন্য এজনক নির্ধারণ করব হয় সন্মিলিত মর্চার তরফের পর এই মুহূর্তে কোনো তথ্য বা মন্তব্য জানিবা হওয়া নাই কিন্তু এটা কথা ঠিক আছিল যে নিউজ 18 নর্থ ইষ্টর তরফের পর বারম্বার কৈ থকা হয়েছিল আজি দিনটোর দুপুরিয়ার 5টার ভাগর পর যে এই সমষ্টিটোত পোনপটিয়াকৈ কংগ্রেসে তাত নিজের প্রার্থী প্রক্ষেপ করব আর সেইটো প্রতিপন্ন হল আর কিছু মুহূর্তের আগত জয়ন্ত বরাক তাত প্রক্ষেপ করা হল আর তার পাছত সন্মিলিত মর্চার তরফের পর কি প্রার্থী তাত প্রক্ষেপ করে যে কাক প্রক্ষেপ করব নে নকরে যে জয়ন্ত বরাকে তাত সমর্থন করব সেইটো স্পষ্ট নহয় কিন্তু এটা কথা ঠিক যে সন্মিলিত মর্চার সভাপতি পদটোর পর আজি দিনটো দুপুরিয়ার ভাগত প্রদেশ কংগ্রেসের সভাপতি ভূপেন কুমার বরাই পদত্যাগ করবলগিয়া পরিবেশের সূচনা হল আর গৌরব গগৈ যিগৰাকী প্রার্থী হয়ে উকালতি করেছিল বলে আমার হাতত তথ্য আছিল সেইগৰাকী প্রার্থীকে অবশেষত এ আই সি সি তরফের পর প্রক্ষেপ করা হল আর আনুষ্ঠানিকভাবে ঘোষণা করা হল কে সি বেণুগোপালে সাধারণ সম্পাদক এ আই সি সিয়ে তাত স্বাক্ষর করল মোহর মারিল যে বেণুগোপালের স্বাক্ষরিত এই পত্রত কোয়া হল যে উপনির্বাচন বিহালি সমষ্টিত কংগ্রেসে তাত টিকট দিছে জয়ন্ত বরাক ধন্যবাদ জানাইছো বিজু সুদীর্ঘ 5 বছরের মূরত পুনের ভারত চীনের মাজত দ্বিপাক্ষিক বৈঠক রাশিয়াত ব্রিক্স সম্মিলনের মাজতে দ্বিপাক্ষিক বৈঠকত মিলিত হয় ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী আর চীনের রাষ্ট্রপতি শি জিনপিং কাজানত অনুষ্ঠিত বৈঠকত ভারত চীন সীমান্তর শান্তির উপর গুরুত্ব দিয়ে দুই রাষ্ট্র প্রধানে সীমান্ত শান্তি আর স্থিতিশীলতা বর্তাই রক্ষা আমার অগ্রাধিকার হয়ে থাকি লাগে বলে চীনের রাষ্ট্রপতিক কলে ভারতীয় প্রধানমন্ত্রীগিয়ে ভারত আর চীনের পরস্পর বিশ্বাস সম্মান আর সংবেদনশীলতাত গুরুত্ব আরোপ করে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে বিশ্ব শান্তির ভারত চীনের সম্বন্ধ অতি গুরুত্বপূর্ণ বলে মন্তব্য প্রধানমন্ত্রী মোদীর প্রায় এঘণ্টাজোড়া বৈঠকত সীমান্তর শান্তির রাষ্ট্রের উন্নয়ন সন্দর্ভত আলোচনা করলে দুই রাষ্ট্র প্রধানে ইপিনে বৈঠকের অন্তত অধিক যোগাযোগ আর সহযোগিতা দুয়োপক্ষের জরুরি বলে মন্তব্য চীনের রাষ্ট্রপতির দুয়োখন দেশের মতানৈক্য দূর করবলে অধিক সহযোগিতার দুয়োপক্ষ কাম করা অতি জরুরি বলে মন্তব্য শি জিনপিংয়ের দুইখন রাষ্ট্রের উন্নয়নের আকাঙ্ক্ষাক আগবাই নিবল প্রয়োজন সহায় সহযোগিতার আন্তর্জাতিক দায়িত্ব সমানে পালন করার উন্নয়নশীল দেশের শক্তি আর একতা দেখাব লাগবে বলে মন্তব্য করে শি জিনপিংয়ে এক্সেলেন্সি আপসে মিলকর খুশি হ্যাঁ জেসা আপনি কাহা 5 সাল কে বাদ আমার ফর্মাল মিটিং হো রহি হামারা মাননা হ্যাঁ कि भारत और चीन के संबंधों का महत्व केवल हमारे लोगों के लिए ही नहीं लेकिन वैश्विक शांति स्थिरता और प्रगति के लिए भी हमारे संबंध बहुत अहम है एक्सलेंसी सीमा पार पिछले 4 वर्षों में उत्पन्न हुए मुद्दों पर बनी सहमति का हम स्वागत करते हैं सीमा पर शांति और स्थिरता बनाए रखना हमारी
प्राथमिकता रहनी चाहिए। म्यूचुअल ट्रस्ट, म्यूचुअल रिस्पेक्ट और म्यूचुअल सेंसिटिविटी हमारे संबंधों का आधार बने रहना चाहिए। आज इन सभी विषयों पर बात करने का अवसर मिला है। मुझे विश्वास है कि हम खुले मन से बातचीत करेंगे और हमारी चर्चा कंस्ट्रक्टिव होगी। धन्यवाद। হিজবুল্লাহক মুখিমূৰ কৰাৰ লক্ষ্যৰে ইজৰাইলে অব্যাহত ৰাখিছে ধাৰাবাহিক আক্ৰমণ। নছৰুল্লাহৰ পিছত এইবাৰ ইজৰাইলে শেষ কৰিলে ছাফিয়েদ্দিনৰ কাহিনী। ইজৰাইলৰ ক্ষেপণাস্ত্ৰ আক্ৰমণত নিহত হ'ল হিজবুল্লাহৰ সম্ভাব্য মুৰব্বী ছাফিয়েদ্দিন। নছৰুল্লাহৰ পিছত ছাফিয়েদ্দিনৰ কাহিনীও শেষ। হিজবুল্লাহৰ সম্ভাব্য উত্তৰাধিকাৰীক হত্যাৰ দাবী ইজৰাইলৰ। লেবানী ছিয়া ইছলামিক দল আৰু সামৰিক গোট হিজবুল্লাহৰ ছেক্ৰেটাৰী জেনেৰেল হাছান নছৰুল্লাহক এমাহ পূৰ্বে হত্যা কৰাৰ কথা ঘোষণা কৰিছিল ইজৰাইলে। ইয়াৰ পিছতে তেওঁৰ উত্তৰাধিকাৰী হাছিম ছাফিয়েদ্দিনকো নিধন কৰিলে ইজৰাইলে। তিনি সপ্তাহ পূৰ্বে তেওঁক ইহজগতৰ পৰা বিদায় দিয়া বুলি দাবী তুলিলে ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনী। হামাছৰ ইজৰাইল আক্ৰমণৰ পুতক তুলিবলৈ কঠোৰ হৈ পৰা ইজৰাইলে হামাছক সম্পূৰ্ণ উৎখাত কৰাৰ পণ বান্ধি লৈছে। নছৰুল্লাহৰ হত্যাৰ পিছতে পৰৱৰ্তী টাৰ্গেট হৈ পৰিছিল তেওঁৰ উত্তৰাধিকাৰী হাছিম ছাফিয়েদ্দিন। এবাৰ ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীয়ে দাবী তুলিলে তিনি সপ্তাহ পূৰ্বে ক্ষেপণাস্ত্ৰ আক্ৰমণত নিহত হৈছে হিজবুল্লাহৰ সম্ভাব্য পৰৱৰ্তী মুৰব্বী ছাফিয়েদ্দিন। ইজৰাইলৰ সেনাৰ দাবী তিনি সপ্তাহ পূৰ্বে তেওঁলোকে লেবাননৰ ৰাজধানী চহৰ বেইৰুতৰ দক্ষিণ উপকণ্ঠ অঞ্চলত ক্ষেপণাস্ত্ৰ আক্ৰমণ চলাইছিল। তাতেই হাছিম ছাফিয়েদ্দিনৰ মৃত্যু হয়। ইফালে এক বিবৃতিযোগে ছাফিয়েদ্দিনক মৃত্যুৰ দাবী তুলিলেও তাৰ সমৰ্থনত একো তথ্য প্ৰমাণ দিব পৰা নাই ইজৰাইলী প্ৰতিৰক্ষা বাহিনী। আনহাতে নছৰুল্লাহৰ মৃত্যুৰ পিছত হিজবুল্লাহ বিবৃতিযোগে সেই বাতৰি নিশ্চিত কৰিছিল, কিন্তু হাছিম ছাফিয়েদ্দিনৰ মৃত্যুৰ কোনো স্পষ্টীকৰণ এই পৰ্যন্ত দিয়া নাই হিজবুল্লাহ। ইফালে বিগত কেইটামান দিনতে নছৰুল্লাহ ছাফিয়েদ্দিনক ধৰি হামাছৰ বহু সংখ্যক নেতাৰ প্ৰাণ কাঢ়িছে ইজৰাইলী সেনাই। ইজৰাইল আক্ৰমণৰ মূল পৰিকল্পনা কৰোতা হামাছৰ প্ৰধান য়াহিয়া ছিনৱাৰকো ড্ৰোন আক্ৰমণেৰে হত্যা কৰিছিল ইজৰাইলী সেনাই। ইয়াৰ তিনি মাহৰ পূৰ্বে জুলাই মাহত ইজৰাইলী আক্ৰমণত মৃত্যু হৈছিল আন এক প্ৰাক্তন হামাছ প্ৰধান ইছমাইল হানিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। প্ৰচণ্ড গতিৰে প্ৰৱাহমান সাগৰীয় ঘূৰ্ণী ডেনাৰ ধ্বংসলীলাৰ আশংকাত হস্তম উৰিষ্যা আৰু পশ্চিমবংগৰ চৰকাৰ। যিকোনো জৰুৰী পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ দুয়োখন ৰাজ্যতে কৰা হৈছে যাৱতীয় ব্যৱস্থা। দুয়োখন ৰাজ্যতে প্ৰায় 10 লাখ লোকক নিৰাপদ স্থানলৈ স্থানান্তৰৰ চেষ্টা অব্যাহত ৰাখিছে চৰকাৰ তথা প্ৰশাসনে। সাগৰীয় ঘূৰ্ণী ডেনাই লৈছে ভয়ংকৰ ৰূপ। হাজু দুশ অষ্টাশীটা উদ্ধাৰকাৰী বাহিনীৰ দল, 10 লাখ লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ। ঘণ্টাত 120 কিলোমিটাৰ বেগত আহিছে ডেনা। প্ৰচণ্ড গতিৰে প্ৰৱাহমান হৈছে সাগৰীয় ঘূৰ্ণী ডেনা। উৰিষ্যা আৰু পশ্চিমবংগত এই সাগৰীয় ঘূৰ্ণীয়ে ধ্বংসলীলা চলোৱাৰ আশংকাত হস্তম হৈ পৰিছে দুই ৰাজ্যৰ চৰকাৰ। ইতিমধ্যে দুই ৰাজ্যত এই ঘূৰ্ণী বতাহৰ বাবে আৰম্ভ হৈছে প্ৰবল বৰষুণ। উৰিষ্যাত ঘূৰ্ণী বতাহ ডেনাৰ অধিক প্ৰভাৱ পৰাৰ আশংকা কৰা হৈছে। যিকোনো জৰুৰী পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ উৰিষ্যাত সাজু কৰি ৰখা হৈছে 288টা উদ্ধাৰকাৰী বাহিনীৰ দল। জাৰি কৰা হৈছে হাই এলাৰ্ট, বিপদ সংকুল স্থানৰ পৰা স্থানান্তৰ কৰা হৈছে আৱাসীসকলক। উৰিষ্যাত ইতিমধ্যে খালী কৰা হৈছে হোটেল ধৰমশালাসমূহ। আতংকিত পৰ্যটকে উৰিষ্যা এৰিবলৈ ভিৰ কৰিছে ৰেল ষ্টেচন বিমানবন্দৰত। পুৰী আৰু সাগৰ দ্বীপৰ মাজত সামুদ্ৰিক ঘূৰ্ণী ডেনাই আছাৰ খাই পৰাৰ সম্ভাৱনা। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে জনোৱা মতে শুকুৰবাৰে পুৱা ভিতৰকানিকা ৰাষ্ট্ৰীয় উদ্যান আৰু উৰিষ্যাৰ ধমৰা বন্দৰৰ মাজত ঘূৰ্ণী বতাহ দানা মাটিত আছাৰ খাই পৰিব।
লেণ্ডফলৰ সময়ত এই ঘূৰ্ণীৰ আনুমানিক বেগ হ'ব ঘণ্টাত 110ৰ পৰা 120 কিলোমিটাৰ। ইয়াৰ ফলত উৰিষ্যাৰ উপকূলীয় অঞ্চলত বিস্তৰ ক্ষতি সাধনৰ আশংকা কৰা হৈছে। ইতিমধ্যে উৰিষ্যাত 23ৰ পৰা 25 অক্টোবৰলৈ বন্ধ কৰি দিয়া হৈছে সকলো শিক্ষানুষ্ঠান। পিছুৱাই দিয়া হৈছে উৰিষ্যাৰ লোকসেৱা আয়োগৰ পৰীক্ষা। উৰিষ্যাত 800টা ঘূৰ্ণীবতাহৰ আশ্ৰয় শিবিৰৰ লগতে বিদ্যালয় মহাবিদ্যালয়ত সাজু কৰা হৈছে অতিৰিক্ত 500টা অস্থায়ী আশ্ৰয় শিবিৰ। উৰিষ্যাৰ দুৰ্যোগ ব্যৱস্থাপনা মন্ত্ৰী সুৰেশ পূজাৰীয়ে মন্তব্য কৰিছে যে আশ্ৰয় শিবিৰসমূহত খাদ্য, খোৱাপানী, ঔষধ আৰু বিদ্যুতৰ ব্যৱস্থা কৰিছে চৰকাৰে। ৰাজ্যবাসীক সাৱধানে থকাৰ বাবে আহ্বান জনাই মন্ত্ৰীজনে পশ্চিমবংগতো ডেনাৰ সাম্ভাব্য প্ৰভাৱৰ বাবেই মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে 7 জিলাত 23ৰ পৰা 26 অক্টোবৰলৈ বিদ্যালয় বন্ধৰ ঘোষণা কৰিছে। পশ্চিমবংগৰ উপকূলীয় অঞ্চলৰ আৱাসীসকলকো নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে। উপকূলৰক্ষী বাহিনীয়ে সাজু কৰি ৰাখিছে হেলিকপ্টাৰ। ডেনাৰ বাবেই পূব ৰেলৱে শিয়ালদহ ষ্টেচনৰ পৰা বৃহস্পতিবাৰৰ নিশাৰ পৰা শুকুৰবাৰৰ পুৱা 10 বজা পৰ্যন্ত সকলো লোকেল ট্ৰেইনৰ চলাচল বন্ধ ৰখাৰ ঘোষণা কৰিছে। দুয়োখন ৰাজ্যতে প্ৰায় 10 লাখ লোকক নিৰাপদ স্থানলৈ স্থানান্তৰ কৰাৰ চেষ্টা অব্যাহত ৰাখিছে চৰকাৰ প্ৰশাসনে। সাগৰীয় দৈত্যস্বৰূপ ডেনাৰ পৰা পৰিত্ৰাণ বিচাৰি আতংকিত ৰাইজে এতিয়া নেদেখাজনক কৰিছে আৰাধনা। নেশ্যনেল ডেস্ক, নিউজ 18, অসম, নৰ্থ ইষ্ট। ডেনাৰ বাবে উৰিষ্যালৈ আহিছে ভয়ংকৰ সংকট। বৃহস্পতিবাৰে নিশা অথবা শুকুৰবাৰে পুৱা ডেনা ঘূৰ্ণীবতাহে কোবাই যোৱাৰ সম্ভাৱনা আছে উৰিষ্যাৰ কেন্দ্ৰপাৰা জিলাত। জিলাখনৰ DIG-এ জনোৱা মতে ডেনাৰ সৈতে মোকাবিলা কৰিবলৈ সাজু কৰা হৈছে NDRF-ৰ 55টা দল। ডেনাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি ঝাৰখণ্ডত 9টা, পশ্চিমবংগত 17টা, উৰিষ্যাত 20টা, অন্ধ্ৰপ্ৰদেশত 9টা আৰু ছত্তীশগড়ত 1টা দল সাজু কৰি ৰখা হৈছে। কিছু তথ্য জনাব আমাৰ জ্যেষ্ঠ সাংবাদিক শংকৰ আনন্দে। उड़ीसा और पश्चिम बंगाल के समुद्री इलाके में चक्रवाती तूफान का खतरा मंडरा रहा है और किस तरह से खतरा है और किस तरह से ये गुरुवार और शुक्रवार की रात में वह हिट कर सकता है, इसको मैं कंट्रोल रूम से दिखा रहा हूँ। ये इस वक्त मैं NDRF के कंट्रोल रूम में हूँ। यहाँ पे देखा जा सकता है 23 तारीख को देखिए इस रफ्तार से यहाँ पे धीरे धीरे आगे बढ़ता हुआ 23 के बाद 24 उसके बाद यहाँ पे अनुमान लगाया जा रहा है कि 25 तारीख तक ये इस वेव से यहाँ पर बढ़ता हुआ पहुंच रहे हैं। और जिस तरह से अगर बात करें जिस तरह से लगातार ये जो चक्रवाती तूफान का जो एक असर है वो एक बड़ा हो सकता है, इस तमाम मसलों को ध्यान रखते हुए NDRF एक बड़े पैमाने पर तैयारी कर रही है। और यहाँ पे देखा जा सकता है ये लाइव फुटेज जो है वो देखा जा सकता है जो NDRF के कंट्रोल रूम में बकायदा यहाँ पर मॉनिटर किया जा रहा है। और इसके लिए लगातार एक प्रयास किया जा रहा है कि ये चक्रवाती तूफान में जितना कम से कम लोग प्रभावित हो और इसके लिए वहां पर तमाम लोगों को भी निकाला जा रहा है, इस बात को समझते हैं। कंट्रोल रूम में विशेष तौर पे बात करते हैं, NDRF के DIG साहिदी साहब हमारे साथ में हैं। सर, समझना चाहेंगे कि अब तक कितने टीम आपकी काम कर रही है, किस तरह से पूरे इस ऑपरेशन पर निपटने के लिए आप काम कर रहे हैं? देखिए, ये जो साइक्लोनिक स्टॉर्म डेवलप हुआ है उसको देखते हुए और जो हमारा पास्ट एक्सपीरियंस है, बंगाल में काफी पहले भी चक्रवात आए हैं और इससे भी भयंकर अभी ये जो स्टॉर्म हुआ है इसमें सीवियर साइक्लोनिक स्टॉर्म तक ही ये सीमित रहने की संभावना है। फिर भी हमारी तैयारी पूरी है और जो 4 स्टेट्स मैक्सिमम इफेक्टेड स्टेट्स होंगे, ओडिशा, बंगाल और पोस्ट लैंडफॉल का भी एक ध्यान रहता है मन में कि झारखंड और छत्तीसगढ़ और आंध्र प्रदेश में भी हमने टीमों की तैनाती की है। कुल 45 टीमों की डिमांड की गई है स्टेट द्वारा और अभी वर्तमान में 56 टीमें हमारी मौजूद हैं। इसके अलावा कुछ टीमें हमारी एयरलिफ्ट भी की गई हैं उड़ीसा में, भटिंडा से बाई रोड मूव की गई हैं झारखंड से और आंध्र प्रदेश से। और इसके अलावा भी कुछ टीमों को अभी स्टैंड बाई में रखा गया है, अगर जरूरत पड़ेगी तो उनको भी एयरलिफ्ट किया जा सकता है। सर, मैप के जरिए मैं समझना चाहूँगा, थोड़ा सा आप मुझे बताएं कि किस तरह से कहाँ कहाँ कितनी टीम आप लोग लगाए हैं, इसके बारे में बताइए सर। देखिए, जो मैक्सिमम जो हमने बताया कि थ्रस्ट एरिया है उड़ीसा है, जहाँ पर केंद्रपाड़ा और भद्रक के बीच में ये इम्पैक्ट होने की संभावना है, इसमें 20 टीमों की तैनाती की गई है उड़ीसा में। और जो दूसरा स्टेट है वेस्ट बंगाल, वहाँ पर हमारी 13 टीमों की डिमांड की गई, 17 टीमें मौजूद हैं। यहाँ पर भी जो कोस्टल एरियाज हैं वो सबसे ज़्यादा इम्पैक्ट होंगे, तो इसको देखते हुए जो डिप्लॉयमेंट है वो कोस्टल डिस्ट्रिक्ट में मैक्सिमम किया गया है और वहाँ पर जो साइक्लोन शेल्टर्स हैं
उनको आइडेंटिफाई करते हुए आज जो कार्रवाई सबसे इम्पोर्टेंट है इवैक्यूएशन की कार्रवाई चल रही है दोनों स्टेट्स में। सर यहाँ पर एक तरह से कह सकते हैं केंद्रपाड़ा ही मुख्य केंद्र है, और कब तक ये संभावना है कि गुरुवार या शुक्रवार कब तक हिट कर सकता है? देखिए अभी इसमें समय है क्योंकि आज साइक्लोनिक स्टॉर्म बना है, कल इसके सीवियर साइक्लोनिक स्टॉर्म में तब्दील होने की संभावना है और 24 से 25 के बीच में लैंडफॉल होगा, तो अभी वक्त है। और इसमें ऐसा देखने में पहले भी आया है कि कभी कई बार जो अपना रूट है साइक्लोन बदलता है, तो अभी कंफर्म्ड इसमें अभी ये नहीं है इंफॉर्मेशन हमारे पास, और जैसे जैसे ये वक्त नज़दीक आएगा लैंडफॉल का तो और भी क्लियर होगा। निश्चित तौर पर आपका बहुत बहुत शुक्रिया सर। जिस तरह से एक अनुमान लगाया जा रहा है कि वहाँ पर तकरीबन 10 लाख लोग जो है जो आसपास में समुद्री इलाके में रहते हैं वो प्रभावित हो सकते हैं, लिहाजा इस बात को ध्यान में रखते हुए उड़ीसा सरकार उन तमाम लोगों को वहाँ से हटा रही है। तकरीबन 200 से ज़्यादा ट्रेनें कैंसिल हो चुकी हैं, और ज़्यादा से ज़्यादा इसका असर ना पड़े इसके लिए लगातार, चाहे NDRF की बात करें या अन्य एजेंसियों की बात करें, लगातार वहाँ पर बेहतर प्रयास किए जा रहे हैं। शंकर आनंद, न्यूज 18 इंडिया, दिल्ली। ইফালে কাইলৈ অসমৰ তাপমাত্রা 5 ডিগ্রি হ্রাস পাব। অসমত বুধবাৰে তাপমাত্রা আছিল সর্বোচ্চ 30 ডিগ্রি সেলসিয়াস, বৃহস্পতিবাৰে তাপমাত্রা 25 ডিগ্রি সেলসিয়াসলৈ হ্রাস পাব। অসমতো পৰিব সাগরীয় ঘূর্ণি ডেনার প্রভাব, ডেনার প্রভাব অসমতো আৰু পৰাৰ পূর্ণ সম্ভাৱনা আৰু বৰষুণ হোৱাৰ সম্ভাৱনা। 25 অক্টোবৰলৈ ৰাজ্যত বৰষুণৰ আগজাননী জাৰি কৰা হৈছে, বৰষুণৰ লগতে বিজুলি ঢেৰেকণৰো সতর্কবাণী জাৰি কৰা হৈছে। উত্তৰ পূবৰ আন ৰাজ্যতো বৰষুণৰ সম্ভাৱনা প্ৰকাশ কৰা হৈছে। শনিবাৰে পুনৰ তাপমাত্ৰা 30 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধিৰ সম্ভাৱনা আছে। 27 অক্টোবৰৰ পৰা হোৱা কুঁৱলী পৰাৰ সম্ভাৱনা আছে। ইতিমধ্যে আমি জনাইছো যে অবশেষত কংগ্রেসে ঘোষণা করলে বিহালীর প্রার্থীর নাম। বিহালী উপনির্বাচনত কংগ্রেসের প্রার্থী হল জয়ন্ত বরা। বিহালীর প্রার্থীক লৈ কংগ্রেসের সৃষ্টি হয়েছিল মতভেদ, বৈঠকের পাছত বৈঠকত মিলিত হয়েছিল কংগ্রেস নেতৃত্ব। বিরোধী সম্মিলিত মর্চার দাবিক অবজ্ঞা করে অবশেষত কংগ্রেসে দিলে বিহালীর প্রার্থী। বিজেপি ত্যাগ করে কংগ্রেসলে আহিছে জয়ন্ত বরা, আর কংগ্রেসলৈ আহিয়ে তেও প্রার্থিত্ব লাভ করেছে। অবশ্যই আনুষ্ঠানিকভাবে এতিয়াও কংগ্রেসত যোগদান করা নাই, হয়তো কাইলৈ যোগদান করব। আমি আমার সতীর্থ সাংবাদিক তুষার হাজরিকার পৰা অধিক জানিবলৈ চেষ্টা করিম। লাইভত আছে আমার সুতরাং তুষার, পরিবেশ কেনেকুৱা তাত কংগ্রেসের শিবিরত, আর জয়ন্ত বরা আনুষ্ঠানিকভাবে কেতিয়া কংগ্রেসত যোগদান করব কাইলৈ পুৱা? প্রাঞ্জল, ইতিমধ্যে AICCA যে প্রেস রিলিজ দিছে তাত ইতিমধ্যে জয়ন্ত বরাক কংগ্রেসের প্রার্থী হিসাবে বিহালী ইতিমধ্যে পক্ষে করেছে। আর আজি দিন যেহেতু গৌরব গগৈ আহি পেলাই বিহালীর ফিল্ডত আসলে তৃণমূল কর্মীর লগত কথা পাতিলে, আর তারপরে আছে আসলে গৌরব গগৈ AICCA লগত কথা পাতিলে, আর AICCA লগত কথা পাতার পিছতে আজি নিশার ভাগলে যে জয়ন্ত বরার নাম ইতিমধ্যে কংগ্রেসের প্রার্থী হিসাবে ঘোষণা করা হল। আর বর্তমান জয়ন্ত বরা আছে বিশ্বনাথত, আর কিছু সময়ের পিছতে আমি জয়ন্ত বরাক লগ পাম। আমি আহি আছে, আর আমি জয়ন্ত বরার পর আসলে পুনপটিয়াকৈ তেওঁৰ মন্তব্য আমি লব পাৰিম। কিন্তু এই মুহূর্তে আটাইতকৈ আসলে ডাঙর খবরটোৱে হল যে বিজেপি ত্যাগ করে কংগ্রেসত যোগদান করা জয়ন্ত বরাক আসলে টিকেট দিলে কংগ্রেসে। যদি লোকসভা নির্বাচনের সময় আমি দেখিছিলো নগাঁও টিকেট দিয়া হয়েছিল কংগ্রেসের সভাপতিগুলি, তেনেধরণে বিজেপিয়ে টিকেট দিছিল, তেনেধরণে এটা দেখলে পাওয়া গেল যে বিজেপি ত্যাগ করে অহা জয়ন্ত বরাক আকো কংগ্রেসে টিকেট দিলে। আর এই মুহূর্ত আসলে বিহালীত যখন জয়ন্ত বরার সমর্থক সকল আছে সকলের মাজত এটা দেখবলে পাওয়া গেছে, সকল উৎফুল্লিত হয়ে পড়েছে, আনন্দ করেছে। আর আমি জয়ন্ত বরার ভাবে রক্ষি আছো। এই মুহূর্তে জয়ন্ত বরা আহি পেলায় উপস্থিত হওয়াহি নাই, কিছু সময় পিছনে আমি জয়ন্ত বরাক আসলে পুনপটিয়া সম্প্রচার পাম। নিশ্চয়, কিমান আশা করে তেওঁলোকে এই সমষ্টিটুক লৈ জয়ন্ত বরা অহার পাছত কংগ্রেসের শক্তি সঁচাকৈ বৃদ্ধি পাবনে? আপুনি তৃণমূল পর্যায়ত বিভিন্ন জনের সাথে কথাও পাতিছে, কি তথ্য পোৱা গৈছে? আসলে জয়ন্ত বরা বিজেপিত আছিলে, গতি বিজেপিত কিছু ভেটি আছে, সেয়ে কংগ্রেসে ভাবিছে যে যদিহে কংগ্রেসের যখন কর্মী আছে বা নেতা আছে সকল যদি একত্রিত হয় কংগ্রেসের ভোটের লগত যদি বিজেপি বা আসলে ভোট জয়ন্ত বরায় ফালি লৈ আহিব পাৰে, তেনেহলে আসলে জয়ন্ত বরা বিজয় হব। আর সেই অঙ্কতে আসলে কংগ্রেসে জয়ন্ত বরাক টিকেট দিছে, আর সেয়ে আসলে কংগ্রেস কর্মী অকল বা কংগ্রেসের নেতা সকল এটা আসলে আশাবাদী যে জয়ন্ত বরার বিজয় ইয়াত বিহালীত হব। আর সেয়ে
আসলে কেবাগৰাকীও পুৰণি বিজেপি বা যি কংগ্ৰেছ কৰ্মী আছে তেওঁলোকে টিকেট বিচাৰিছিল আৰু তাৰ পিছত কিন্তু তেওঁলোকক নিদি জয়ন্ত বৰাক দিয়াৰ বাবে আছে আসলে এক সমীকৰণ আছে আৰু সেই সমীকৰণক লৈ আসলে কংগ্ৰেছ নেতৃত্বই এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই মুহূৰ্তত এই প্ৰাৰ্থিত্ব ঘোষণাৰ পিছতে আসলে কংগ্ৰেছ কৰ্মী অকল উত্তোলিত হৈ পৰিছে। স্বাভাৱিকতেই কংগ্ৰেছ কৰ্মীসকল উৎফুল্লিত হৈছে, কিন্তু এই বিষয়টোক লৈ বিৰোধীৰ মাজত বিভাজনৰ সৃষ্টি হ'ল, বিশেষকৈ অসম সন্মিলিত মঞ্চ আৰু কংগ্ৰেছৰ মাজত। এতিয়া যদি কিবা কাৰণত অসম সন্মিলিত মঞ্চ অন্য এজন প্ৰাৰ্থী দিয়ে, বিহালীত পৰিৱেশটো কেনেকুৱা হ'বগৈ পাৰে? আনফালে আমি বিজেপিৰ যিগৰাকী প্ৰাৰ্থী, তেওঁ পুৰণি এগৰাকী বিজেপি নেতা, চাহ জনগোষ্ঠীৰ নেতা, তেওঁক লৈও বহুখিনি প্ৰচাৰ ইতিমধ্যে আৰম্ভ হৈয়ে গ'ল, আজি মনোনয়ন তেওঁ দাখিলেই কৰিলে। মানে যুঁজখন কেনে হ'ব, কেনে পৰিৱেশ হ'ব পাৰে তাত বিহালীত? আসলে যুঁজখন আসলে চারিজন প্রার্থী হওয়ার সম্ভাবনা আছে, কারণ বিজেপি আজি যেহেতু মনোনয়ন পত্র দাখিল করলে আর তারপরে ইতিমধ্যে আজি কংগ্রেসে নিশার ভাগত এটা প্রার্থী ঘোষণা করলে আর CPIML দলে ইতিমধ্যে নিজাববিয়াক প্রার্থী তিনজনীয় পেনেল বনাইছে আর তার মাজের এজনে মনোনয়ন দাখিল করার সম্ভাবনা আছে। তার লগতে আপেও নির্বাচনত এবার অবতীর্ণ হব বলে ইতিমধ্যে আমি জানিব পাৰিছো। আর গতি যুঁজখন আসলে আকর্ষণীয় হব, আর যেহেতু বিজেপির এগারী নেতা আসলে জয়ন্ত বরা আর ইতিমধ্যে দিগন্ত ঘাটর আজিরপা আসলে এমাহ আগলকে বা দুমাহ আগলকে একলগে সংগঠন করেছে আর সেগুলি দিগন্ত ঘাটর বিরুদ্ধে এটা জয়ন্ত বরা অবতীর্ণ হব যুঁজত, আর যাক এটা এই বিহালীর যখন রণ আসলে আকর্ষণীয় হয়ে পড়বে বলে সকলে এটা রাজনৈতিক মহলত চর্চা চলছে। নিশ্চয়, আর যেহেতু কংগ্রেস কর্মী সকল তাত আছে, যদি একাংশ কংগ্রেস কর্মীর ভাষ্য লোপরা অবস্থা এটা আছে আপনি, কিন্তু বহুতে হয়তো জয়ন্ত বরার একগে প্রবেশ করব তাতিয়া হয়তো আপনি সকলের মতামত লোক পড়ব, জয়ন্ত বরারও মতামত লোক পড়ব, কিন্তু এটা হয়তো খালি একবারে সেই কার্যালয়। হয় আসলে মই এই মুহূর্তে উপস্থিত আছো বিশ্বনাথর জয়ন্ত বরার যখন আসলে হোটেল রয়্যাল প্লেসত উপস্থিত আছো, আর কিছু সময় পিছতে জয়ন্ত বরা আমাক জানিবলৈ দিয়ে তেওঁ রয়্যাল প্লেসলে আহিব আর লগত তেওঁ যি সকল কর্মীয়ে হোক বা তেওঁ যি সকল শুভাকাঙ্ক্ষী আছে তেওঁলোকো আহিব, আর আমি কিছু সময় পিছতে আসলে জয়ন্ত বরা বা তেওঁ শুভাকাঙ্ক্ষী সকলের লগত কথা পাতিবলৈ সক্ষম হল। প্রাঞ্জল, নিশ্চয় কিছু সময় আমি অপেক্ষা করব লাগিব, আর জয়ন্ত বরার এখন হোটেল আর তাতে আমার সাংবাদিক বর্তমান উপস্থিত আছে। যে কি নহোক, জয়ন্ত বরা কিন্তু এবার হয়তো সর্বশক্তি প্রয়োগ করব, টকার ফল প্রায় হোক বা আন কেতবোৰ দিকর প্রায় হোক, নহয় জানো তুষার? হয় নিশ্চিতভাবে আসলে জয়ন্ত বরার আসলে ভেটি আছে বিজেপিত, তেওঁৰ ভেটি আছিলে, তেওঁ সংগঠন কৰিছিলে আৰু বিজেপি যিসমূহ মণ্ডল আছিলে মণ্ডল সমূহে মণ্ডল সভাপতি সকলে জয়ন্ত বরাক লৈ গৈছিলে আর প্রার্থী হিসাবে তেওঁক চিনাকি দিছিলে সভা সমূহত, আর সেয়েহে জয়ন্ত বরায় বিজেপির মাজত আসলে এক জনপ্রিয় হয়ে পড়ছিল আর প্রার্থী হিসাবে প্রথম অবস্থা যে অকল বিজেপি কর্মী আসলে আসলে ধরিয়ে লৈছিলে, কিন্তু অবশেষত বিজেপির আসলে কি অঙ্ক করলে হয়তো কোনো নেজানে, যার বাবে দিগন্ত ঘাটরক টিকেট দিলে আর তারপরে জয়ন্ত বরায় এটা কংগ্রেসত যোগদান করলে। কিন্তু এটা কথা ঠিক যে বিজেপির বাবে সহজ নহব এই রং, কারণ জয়ন্ত বরায় টিকেট পাওয়ারে এটা দেখবলে পাওয়া গেছে যে বিজেপি এই উপনির্বাচন বিহালীর পর জয় হওয়া আসলে কিছু কঠিন হয়ে পড়ব। নিশ্চয়, আর যথেষ্ট যুঁজ হব বলে ইতিমধ্যে সকলে উল্লেখ করেছে, বিশেষকৈ রাজনীতির ভূরসা মহলে এই কথাটা উল্লেখ করেছে যে এবার বিহালীর যুঁজখন আকর্ষণীয় হব, যেনে ধরনের সামগ্রীর যুঁজখন আকর্ষণীয় হব, ঠিক একধরনের বিহালীর যুঁজখনও আকর্ষণীয় হওয়ার পূর্ণ সম্ভাবনা প্রকাশ পাইছে। কিন্তু সামগ্রিকভাবে যদি আমি চাবলৈ যাও, কংগ্রেসেই হোক বা বিরোধী মঞ্চই হোক, তেওঁলোকের মাজত যে একতাহীনতাত ভুগিছে এতিয়া, সেই একতাহীনতাত ভোগাটোয়ে কিন্তু কিছু পরিমাণে হলেও আশঙ্কা আনিব পাৰে, সেইটো এটা চিন্তাজনক বাৰ্তা। তাৰ বিপৰীতে বিজেপিৰ হৈ নেতাসকল যেনেধৰণে জঁপিয়াই পৰিছে, সি কিন্তু এটা সদৰ্থক দৃষ্টিভংগী তেওঁলোকৰ প্ৰতি সৃষ্টি কৰিছে, এজনৰ পাছত আন এজন নেতা জঁপিয়াই পৰিছেগৈ, দিগন্ত কলিতা, পীযুষ হাজৰিকা বা আন আন নেতাসকলে তাত প্ৰতিদিনেই গৈ নিৰ্বাচনী প্ৰচাৰ সভাসমূহত অংশ লৈছে আৰু বিভিন্নজনৰ কাক চাপিছেগৈ। বিহালীবাসীয়ে কি কয়, বিহালীৰ সৰ্বসাধাৰণৰ মতামত কি, তেওঁলোকে আচলতে উপনিৰ্বাচনৰ জৰিয়তে কিবা এটা পরিবর্তন বিচাৰিছে নে উপনির্বাচনত তেওঁলোকে শাসকীয় পক্ষর লগতে থাকিব বিচাৰিব পাৰে বাৰু? তুষার, হয় আসলে উপনির্বাচন কেন্দ্র করে বিহালী বাসী আসলে এতিয়া উৎফুল্লিত হয়ে পড়ছে বুলিয়ে কব লাগিব, কারণ তেওঁলোকে যি রাজনৈতিক বাতাবরণ সৃষ্টি হয়েছে এক আজি কিছু সময় আগলৈকে সাসপেন্সে হয়ে আছিল যে কোনে বিহালীত কংগ্রেসের হয়ে টিকেট পাব, কিন্তু তার বিপরীতে দেখবলে পাওয়া গেল যে বিজেপি প্রার্থীগুলো আজি আসলে
মনোনয়ন দাখিল করলে গতিকে সকলের মাজত আসলে মিশ্রিত এক প্রতিক্রিয়া বিজেপির সমান্তরালক আসলে কংগ্রেসেও কিন্তু রণকৌশল তৈয়ার করেছে, কারণ কংগ্রেসের দেখবলে পাওয়া গেছে যে যতটাক পঞ্চায়েত আছে কংগ্রেসের যখন প্রাক্তন বিধায়ক বা যখন বিধায়ক আছে দায়িত্ব দিয়েছে, যেন বিজেপিয়ে 17 বিধায়কক দায়িত্ব দিয়েছে, কংগ্রেসের প্রাক্তন বিধায়ক বা বর্তমানের বিধায়ক দায়িত্ব দিয়া হয়েছে 17 পঞ্চায়েত, গতিকে যুঁজ আসলে রাজনৈতিক মহলে কব বিচার যে সহজ নহব বিজেপির বাবে, কারণ জয়ন্ত বরাই বিজেপিতে আছে আর বিজেপি আসলে যুক্ত রণকৌশল সেসবের উপর অভ্যস্ত, কারণ রঞ্জিত দত্তর কাম করেছে বা দিগন্ত ঘাটের একটু সংগঠন করেছে, গতিকে এটা কথা যে সঠিক এইটো সঠিক যে জয়ন্ত বরা আর দিগন্ত ঘাটের মাজে যখন রণ হব সেখন আসলে সহজে বিজেপি মনস্তত্ব বুঝি পাতো বড় কঠিন, আর ভোটার রাইজে আসলে কি বিচারিছে এই উপনির্বাচন সেয়াও একবারে একে আশারে কোনো কব নোৱাৰে নহয় জানো? ডেফিনেটলি গোটেই জল্পনা কল্পনার অন্তত আর বহু বাক বিতণ্ডার অন্তত বিহালী সমষ্টির উপনির্বাচন যেখানে কুয়া কামর আরম্ভ হল কংগ্রেস নেতৃত্বাধীন বিরোধী ঐক্য মঞ্চ, সেই অনাগত সময়সাত যে 2026 ইলেকশন আহি আছে বিধানসভা থাকক, এই মুহূর্তে জয়ন্ত বড়া আহিছে আমার সাংবাদিক তুষারে কিছু ভাষ্য সংগ্রহ করব। তুষার, আপনার জড়িয়ে আমি ভাষ্য শুনবলে চেষ্টা করি, জয়ন্ত বড়ায় জয়ন্ত বড়া আহি বিশ্বনাথত যে যখন হোটেল রয়্যাল প্যালেসত আহি উপস্থিত হয়েছে, আর আমি বিশ্ব দেখো আমি জয়ন্ত বড়া আহি উপস্থিত হয়েছে, আর আসলে দীর্ঘ সময় ধরে সংবাদ মাধ্যমের পর জয়ন্ত বড়া আঁতরি আসে, আর আজি এই নিউজ 18 পোন প্রথমবার আমি দেখাইছো প্রায় 48 ঘন্টা উপর হল আসলে কত আছে কোনো নেজানে, জয়ন্ত বড়া কত আছে গুয়াহাটীত আছে না দিল্লিত আছে কোনো নেজানে, আর অবশেষে টিকিট লাভ করে জয়ন্ত বড়া কোনে কোনে আপনার কাছে আছে প্রতিক্রিয়া কি হব আপনার? নমস্কার, মই পোন প্রথমে মই আপনার জড়িয়ে বিশ্বর সর্ববৃহৎ রাষ্ট্রীয় দল ভারতীয় জাতীয় কংগ্রেসের সমূহ বিষয়ববিয়াক মই কৃতজ্ঞতা জানাইছো। মই এই সেগতে কংগ্রেস নেত্রী সোনিয়া গান্ধী ডাঙরিয়ানী, ভারতীয় জাতীয় কংগ্রেসের সভাপতি মল্লিকার্জুন খার্গে ডাঙরিয়া, যুবরাজ রাহুল গান্ধী ডাঙরিয়া, জেনারেল সেক্রেটারি জিতেন্দ্র সিংজী ডাঙরিয়া, অসমৰ প্রভারী বিকাশ উপাধ্যায় ডাঙরিয়া, বিরোধী উপদলপতি যোরহাট সাংসদ গৌরব গগৈ ডাঙরিয়া, নগাঁও সাংসদ পরিবদ ডাঙরিয়াকে আদি করে সমূহ কংগ্রেসের নেতৃবৃন্দ, রাজ্যিক সভাপতি ভূপেন বৰা ডাঙরিয়াকে আদি করে বিশ্বনাথর জেলা সভাপতি ডাঙরিয়া, বিহালীর দুইটা মন্ডলের মন্ডল প্রেসিডেন্ট মানে 17 মন্ডলের মন্ডল প্রেসিডেন্ট, দুটা ব্লক প্রেসিডেন্টকে আদি করে মানে সমূহ মানে কংগ্রেস কার্যকর্তাক মানে কৃতজ্ঞতা জানাইছো, ধন্যবাদ জানাইছো। তেখেত সকলে মোর বহুদিনের একটা আশা আজি পূরণ করলে, মোক একটা সর্ববাহ মানে বৃহত্তর একটা দলের মোক দলীয় টিকিট দি মই যেটা আশা আসে আশা পূরণ করেছে, আর বিশেষ বিহালীবাসী রাইজর যবেগ আসে সেই আবেগক আজি তখন স্বীকৃতি দিছে, গতি মই সকলকে মোর ফল কৃতজ্ঞতা জানাইছো, শুভেচ্ছা জানাইছো। বিশেষ বিহালীবাসী রাইজর 2019 মোক যে মরম করে আসছিল, 2021 মোক বহুত মরম দিছিলে, সেই মরম আর সেই আশীর্বাদের কারণেই আজি মোক সর্বভারতীয় একটা দলে মোক দলীয় টিকিট প্রদান করেছে, গতি মই এই সেগতে মই বিহালীবাসী সমূহ রাইজক কৃতজ্ঞতা জানাইছো, ধন্যবাদ জানাইছো। আর তেখেতসকলৰ আশীর্বাদত মই বিপুল সূত্র জয়যুক্ত মই হোম বা মোক করাব বলে মই আশাবাদী। রণকৌশল কি হব, কারণ বিজেপি আপনি আসলে এটা বিজেপির বিরুদ্ধে কিন্তু আপনি যুঁজ দিব লাগিব। হয়, রণকৌশল তো রাইজে রণকৌশল গড়িব আর রাইজে ভোট দিব, মোর নিজাববিয়াকে রণকৌশল নহয়, এই বিহালী রাইজর জয় হব,
গতিকে মোৰ বিশেষ অনুকৌশল বুলিবলৈ নাই, মই ৰাইজৰ মাজত যোৱাটোৱে মোৰ অনুকৌশল আৰু ৰাইজে মোক যথেষ্ট মৰম কৰিব, আশীৰ্বাদ কৰিব, মই যথেষ্ট। তুষাৰ, আচলতে ইমান পলম কিয় হ'ল তেওঁৰ নামটো থিৰাং কৰোঁতে? আচলতে সেইখিনি কথাও জানিব বিচাৰিছোঁ। যিহেতু কুচ মানে আজি 10 মিনিটৰ আগতহে ঘোষণা হৈছে, গতিকে মনোনয়ন পত্ৰ কাইলৈ হয় নে পৰহিলৈ হয়, যিহেতু 25 তাৰিখে লাষ্ট ডেট, 25 তাৰিখৰ ভিতৰতো হ'বই লাগিব, গতিকে সেইখিনি আমি কাইলৈ ৰাতিপুৱাহে সিদ্ধান্ত ল'ম। কিয় পলম হ'ল ইমান আপোনাৰ নামটো যি ঘোষণা হ'বলৈ, 4টা সমষ্টি কিন্তু হৈ গ'ল, আপোনাৰ নামটো ঘোষণা হ'বলৈ কিয় পলম হ'ল? ইয়াত দলীয় নেতৃবৃন্দৰ বিভিন্ন তেখেতসকলৰ প্ৰভাৱীসকলে বিভিন্ন ধৰণৰ ৰিপৰ্ট বনাইছিলে, সেই ৰিপৰ্টবিলাক সংলগ্ন কৰাত সেইটো এটা কাৰণ হ'ব পাৰে। গতিকে মই পলমকৈ হ'লেও যে মোক প্ৰাৰ্থিত্ব প্ৰদান কৰিলে মই যথেষ্ট সুখী। আচলতে কংগ্ৰেছৰ সদস্য পদ আপুনি গ্ৰহণ কৰিলে নে, সেইটো বহুতে জানিবলৈ ইচ্ছা প্ৰকাশ কৰি আছে যে জয়ন্ত বৰা কংগ্ৰেছৰ সদস্য হ'লনে নে নহ'ব, নে কি হৈ আছে, কি পৰ্যায়ত আছে? আচলতে মই মাননীয় জিতেন্দ্ৰ সিং ডাঙৰীয়াক মই 7 অক্টোবৰত মই লগ কৰিছিলোঁ আৰু 18 অক্টোবৰ তাৰিখে মই মাননীয় গৌৰৱ গগৈ ডাঙৰীয়াক মই লগ কৰিছিলোঁ আৰু সেইদিনাই তেখেতসকলৰ এই সদস্য পদৰ কাম কাজবিলাক আগবাঢ়িছে আৰু মই তেওঁক এখন এপ্লিকেশ্যন দিছিলোঁ আৰু সেই এপ্লিকেশ্যনৰ ভিত্তিত, কাৰণ মই উপনিৰ্বাচনক কেন্দ্ৰ কৰিয়ে মই এপ্লিকেশ্যনখন দিছিলোঁ আৰু সেইদিনাৰ পৰাই মোৰ সদস্য ভৰ্তি আৰম্ভণি হৈছে। এতিয়া যুঁজখন কেনেকৈ আগবঢ়াই নিব, যিহেতু আপুনি টিকেট লাভ কৰিলে, গতিকে যুঁজখন কেনেধৰণে আগবঢ়াই নিয়াৰ কথা আপুনি ভাবিছে? বিজয়ী সাব্যস্ত কৰিবলৈ সক্ষম হ'বনে, কেনেধৰণে সক্ষম হ'ব, সেইখিনি পিছৰ পৰ্যায়ত কাইলৈ পৰা মই ক'ম, কাইলৈ পৰহিৰ পৰা আপোনালোকে গম পাবই। বিহাৰীবাসী ৰাইজে ভোট দিবলৈ ইচ্ছুক হৈ আছে, ৰখি আছে আৰু তেখেতসকলে মোক যথেষ্ট মৰম কৰে মই জানো, গতিকে তেখেতসকলৰ মৰম আৰু আশীৰ্বাদতে আমাৰ আমি যুঁজ নহয় আমি বিহাৰীবাসী ৰাইজৰ আশীৰ্বাদ লওঁ। তুষাৰ, বাকী 18টা দল সন্দৰ্ভত কি ক'ব? আপুনি এটা কথা আগতে উল্লেখ কৰিছে, অসম সন্মিলিত মঞ্চৰ বিষয়ে কি ক'ব? আগতে উল্লেখ কৰিছিলে যে বিজেপি ত্যাগ কৰি আচলতে একাংশ বিজেপি কৰ্মী আপোনাৰ গুৰিলৈ আহিব বুলি, এতিয়া সেইটো কি পৰ্যায়ত আছে? নিশ্চয় আহিব, নিশ্চয় মোৰ লগত আছে, আমাৰ 3-4 দিনৰ ভিতৰতে আমি জইনিং কাৰ্য হৈছিল, গতিকে আপোনালোকে দেখিব। আজি জাষ্ট মই মানে টিকেটটো পাইছোঁ, মই আপোনালোকৰ জৰিয়তে খালি সমূহ বিহালীবাসী ৰাইজ, গোটেই ভাৰতৰ কংগ্ৰেছ কাৰ্যকৰ্তাসকল মানে বিষয়ববীয়াসকলকহে মই ধন্যবাদ জনাব বিচাৰিছোঁ। বিহালী ৰাইজক এই মুহূৰ্তত ক'বলগীয়া কিবা আছে নেকি? বিহালী ৰাইজে কাৰণে, বিহালী ৰাইজৰ যি মোক মৰম দিলে, মোক যি আশীৰ্বাদ দিলে, সেই আশীৰ্বাদৰ কাৰণে আজি মই সৰ্ববৃহৎ যি দলে ভাৰত স্বাধীন কৰিছিলে সেই দলৰ আজি মই দলীয় টিকেট লাভ কৰিছোঁ। গতিকে বিহালীবাসী ৰাইজৰ মোৰ ওচৰত চিৰকৃতজ্ঞ, তেখেত প্ৰত্যেকজন বিহালীবাসী শুভাকাংক্ষী ৰাইজক মই মোৰ ফালৰ পৰা কৃতজ্ঞতা জনাইছোঁ, সেৱা নিবেদিছোঁ আৰু তেখেতসকলৰ মৰম আশীৰ্বাদত মই চিৰজীৱন তেখেতসকলৰ হৈ মই কাম কৰি যাবলৈ মই প্ৰতিজ্ঞাবদ্ধ হৈছোঁ। বিশেষ নিৰ্বাচনী ইচ্ছা থাকিব তুষাৰ, জয়ন্ত বৰাৰ? তুষাৰ, এই মুহূৰ্তত আমি জানিব বিচাৰিম যে সাংঘাতিক ধৰণৰ টিকট কেন্দ্ৰিক বিহালী উপ নিৰ্বাচনক গৈ পেলাই এটা সাংঘাতিক ধৰণৰ খামখিয়ালি সূচনা হৈছিল। তাত কোৱা হৈছিল যে বিৰোধী ঐক্য মঞ্চৰ ফালৰ পৰা 15টা-16টাকৈ দল আছিল তাত, তাৰ মাজত বিজেপি ত্যাগ কৰা টিকট নোপোৱাৰ পৰিপ্ৰেক্ষিতত তেওঁ বিজেপি ত্যাগ কৰিছিল আৰু তেওঁ আহি পেলাই গৌৰৱ গগৈ শৰণাপন্ন হৈছিল, তাৰ পাছত গৌৰৱ গগৈ তেওঁক টিকটটো প্ৰদান কৰিল। কংগ্ৰেছৰ মাজতো ভাঙোনৰ সূচনা হ'ল, বিৰোধী ঐক্য মঞ্চৰ মাজতো এটা ভাঙোনৰ সূচনা হ'ল। এতিয়া কথা হ'ল তেওঁ কেনেদৰে বিৰোধী ঐক্য মঞ্চৰ সমৰ্থন লাভ কৰিব। জয়ন্ত বৰা, আমি জয়ন্ত বৰাক দেখুৱাইছোঁ আৰু জয়ন্ত বৰা ইতিমধ্যে প্ৰথম প্ৰতিক্ৰিয়া নিউজ 18ৰ সন্মুখত ব্যক্ত কৰিলে। হয়তো তুষাৰে আমাৰ বৰ্তমান কথাখিনি শুনা নাই, হয়তো সংযোগ বিচ্ছিন্ন হৈ গৈছে, কিন্তু এতিয়া আকৌ এবাৰ জয়ন্ত বৰাৰ কিছু ভাষ্য আহিব, আমি আকৌ সেই ভাষ্য শুনাবলৈ চেষ্টা কৰিম। আৰু আশাবাদী বুলি তেওঁ উল্লেখ কৰিছে কংগ্ৰেছত আহি, তেওঁ এতিয়া বহুত আশাবাদী বুলি উল্লেখ কৰিছে, আকৌ এবাৰ জয়ন্ত বৰাৰ ভাষ্য শুনাইছোঁ। মই বহুত সুখী, আচলতে ইমান সুখী হৈছোঁ, মই হাঁহিম নে কানিম মই গম বুজি নাপালোঁ। আপোনালোকে জানে
যে মানে একটা বেলেগ একটা দলত আসিল আর সেই দলত কিহর কারণে মানে আজি ভারতীয় জাতীয় কংগ্রেসত মানে আজ জয়েন করবলগা হল মানে ইয়ার এই ইয়ার জড়িয়ে মানে ইলেকশন খেলবলগা হল এই আপনাদের সকলে জানে গতি মানে পোন প্রথমে আপনার সকল নিউজ চ্যানেলের জড়িয়ে ভারতীয় জাতীয় কংগ্রেসের সমূহ বিষয়ববিয়া মানে কৃতজ্ঞতা জানাইছো ধন্যবাদ জানাইছো মানে ভারতীয় জাতীয় কংগ্রেসের নেত্রী শ্রীমতী সোনিয়া গান্ধী ডাঙরিয়ানী যুবরাজ রাহুল গান্ধী ডাঙরিয়া জাতীয় কংগ্রেসের ভারতীয় সভাপতি মল্লিকার্জুন খার্গে ডাঙরিয়া রাষ্ট্রীয় সম্পাদক জাতীয় কংগ্রেসের জিজেন্দ্র সিং ডাঙরিয়াকে আদি করে বিরোধী দলের উপদলপতি রাহুল গৌরব গগৈ ডাঙরিয়া প্রদীপ বৰদলৈ ডাঙরিয়াকে আদি করে অসম জাতীয় কংগ্রেসের সম্মানীয় সভাপতি ভূপেন বৰা ডাঙরিয়া বিহালের দুইটা ব্লকের ব্লক প্রেসিডেন্ট সতেরোটা মন্ডলের মন্ডল প্রেসিডেন্ট সম্পাদক বিশ্বনাথর সভাপতি দিলীপ বৰা ডাঙরিয়াকে আদি করে মানে সকল কংগ্রেস কর্ম বিষয়ববিয়াক মানে কৃতজ্ঞতা জানাইছো তেখেতসকলে একটা বিশ্বাস করে মোক এই দলীয় টিকিট প্রদান করলে আর তেখেতসকলের বিশ্বাস মানে শিরত লো আশীর্বাদ হিসাবে ল মানে এই ইলেকশন খেলিম আর রাইজে আসলে ইলেকশন খেলব আর রাইজে মোক জিকাব মানে যথেষ্ট আশাবাদী আপনার লয়ে মানে যে সম্মিলিত মঞ্চ ভঙ্গ হওয়ার দিকে গেল হয় হয় কি কব বিবেক দাসও টিকট দিছে বিহালির পর আপু আপনাকে দিলে টিকট কংগ্রেসের ফল যার কারণে যে উমৈহতিয়া মঞ্চ হাত মেলি মূল বোধেরে তো প্রত্যাহ্বান নহয় বিহালীবাসী রাইজে ভোট দিবলে রখি আছিল আর বহুদিন হল 2021তো যে সকল কংগ্রেস কার্যকর্তা আছিল তেওঁলোকে আসলে ভোট দিবলে তেখেত প্রতিশ্রুতি পোৱা নাছিল আর সেই তৃতীয় পরে আসলে তেখেতসকলে প্রতিবাদ করে আহিছিল যে আমার কংগ্রেসের চিহ্নটি লাগে হাতের ছবিটি লাগে তেখেতসকলে ভোট দিবর কারণে যথেষ্ট ইচ্ছুক হয়ে আছে আর বাকি সকলে খেলব সকলে নিজ নিজের মানে ইলেকশন খেলার একটা নৈতিক অধিকার আছে আর মানে ভাবো যে ইয়ার ক্ষেত্র ভারতীয় জাতীয় কংগ্রেসের কোনো ক্ষতি নহয় আর কংগ্রেসক বহুত ভোটত জিতাব উক্ত বিধানসভা যি আছে বহু বছর বিজেপির দখলত আসলে আর তাতে দেখা গেছে যে রঞ্জিত দত্ত আপনার হেৰি কৰিছে গতিকে কিভাবে জেডিপির দখলের পর আপনি কাহিনী আসলে মই কাহিনী নানো এইটো রাইজে ভোট দিব রাইজে বিজেপির বিরুদ্ধে ভোট দিব আর সেই যদি প্রতিচ্ছবি সেই প্রতিচ্ছবিটো ভারতীয় জাতীয় কংগ্রেসের যিখিনি প্রভারী আছিলে প্রভারী সকলে দেখিছিলে যে ইয়াত বিজেপির বিরুদ্ধে ভোট হব সেই কারণে আসলে তেখেতসকলে কংগ্রেসের প্রতিচ্ছিহ্ন ইলেকশন খেলিম বলে ধ্যান করেছিল আর মূল সৌভাগ্য যে তেখেতসকলে মোক ইয়ার মোক টিকেটটো দিলে গতিকে মই যথেষ্ট সৌভাগ্যবান যে মই রাইজেও বিচাৰি আছে যে ভোট দিবলৈ আৰু মোক সেই প্ৰতিশ্ৰুতিটো মই পাইছো আত্মবিশ্বাস আছিল নে টিকট পাম বুলি মোৰ ভগৱানৰ ওপৰত বিশ্বাস আছিলে আৰু সেই মতে মই জিতেন্দ্ৰ সিং ডাঙৰীয়াৰ ওচৰলৈ মই গৈছিলোঁ গৌৰৱ গগৈ ডাঙৰীয়াৰ ওচৰলৈ মই গৈছিলোঁ সকলোৰ ওচৰলৈ মই গৈছিলোঁ আৰু তেখেতসকলে মোক কৈছিলে যে আমাৰ এটা টীমে তাত ছাৰ্ভে কৰি আছে সেই ছাৰ্ভেত যদি আপোনাৰ নামটো যদি আহে তেতিয়াহ'লে আমি চিন্তা চৰ্চা কৰিম আৰু সদৌ শেষত তেখেতসকলৰ ছাৰ্ভেৰ মতে মই এয়া বিহালীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ জয়ন্ত বৰাৰ প্ৰথম প্ৰতিক্ৰিয়া কেৱল নিউজ এইটিন অসম নৰ্থ ইষ্টত আৰু তেওঁ আশা কৰে যে ৰাইজে বিজেপিৰ বিৰুদ্ধে ভোট দিব আৰু তেওঁক জয়যুক্ত কৰাব এনেধৰণে পোনপটীয়া সম্প্ৰচাৰ আমি পৰৱৰ্তী সময়ত অব্যাহত ৰাখিম তুষাৰ ধন্যবাদ সময় হৈছে এতিয়া বিদায় লোৱাৰ নমস্কাৰ শুভৰাত্ৰি সর্বোত্তম টিএমটি লগা।